আপোনালোকৰ বাবে লৈ আহিছো খুবই এটা সুন্দৰ গীতৰ আপডেট আগৰ নিচিনা কৈ লৈ আহিছো আপোনালোকৰ বাবে এটা খুব ভাল লগা আপোনালোকে ভাল পোৱা এটা গীত খুবেই জনপ্ৰিয় হৈ আছে খুবেই পপুলাৰিটি বাঢ়িছে গীতটিৰ নাম হৈছে মই এলাগি নহয় প্ৰত্যেকেই এতিয়া ইনষ্টাগ্ৰামত শুনিয়ে আছে গমে পাই আছে কাৰ প্ৰত্যেকেই গমে পাইছে গীতটিৰ নাম কি গীতটি কোনে গাইছে সকলোৱে নাজানিব পাৰে গীতটিৰ নাম হৈছে মই এলাগি নহয় আপোনালোকৰ এটা খুবেই ভাল লগা গীত হৈ পৰিবলৈ গৈ আছে আৰু ইনষ্টাগ্ৰামত খুবেই জনপ্ৰিয়তা অৰ্জন কৰিছে এইটো গীতে খুব ধুনীয়া ধুনীয়া ভিডিঅ' বনায় খুব ধুনীয়া ধুনীয়া ৰিলছ বনায় খুব ধুনীয়াকৈ উপস্থাপন কৰি এই গীতটিৰ গীতটিৰ মিউজিকটিত মানে ভিডিঅ' বনাই বনাই সকলোৱে আগবঢ়াইছে ইনষ্টাগ্ৰামত খুবেই জনপ্ৰিয়তা অৰ্জন কৰিছে আমাৰ অসমৰ জনপ্ৰিয় অভিনেতা অভিনেত্ৰী ইনষ্টাগ্ৰামৰ ইউজাৰ ইনষ্টাগ্ৰামৰ ব্যক্তিসকলে এই গীতটি ৰিলছ বনাইছে খুব ধুনীয়া ধুনীয়াকৈ উপস্থাপন কৰি সকলো ইমান ধুনীয়াকৈ আদৰি লৈছে ভাল লাগিছে আৰু যিহেতু আপোনালোকে ইনষ্টাগ্ৰামতে আদৰি ল'লে নহ'ব ইউটিউবতো আপোনালোকৰ বাবে ধুনীয়াকৈ এৰি দিব আৰু অলপ দিনৰ পাছত গীতটিৰ লগতে গীতটিৰ যিহেতু সম্পূৰ্ণ গীতটি শুনাই নাই অফিচিয়েলকৈ আপলোড হোৱাই নাই গতিকে আহি আছে আপোনালোকৰ বাবে সম্পূৰ্ণ গীতটিৰ লগতে মিউজিক ভিডিঅ'টো আৰু মিউজিক ভিডিঅ'টোত আপোনালোকে ভাল পাবৰ বাবে খুব সুন্দৰকৈ মিউজিক ভিডিঅ'টো সজোৱা হৈছে শ্বুটিঙৰ ক্লিপ চাই লওঁ আৰু কৈ আছোঁ গীতটি কোনে গাইছে আপোনালোকে দেখিলেই খুব ধুনীয়াকৈ আমাৰ ৰিলছ উপস্থাপন কৰি দেখুৱাইছে যে কোন কোন আছে আপোনালোকে গমেই পাইছে হ'লেও কৈ দিছোঁ নীল তামুলি আছে আমাৰ অসমৰ এগৰাকী জনপ্ৰিয় অভিনেতা নীল তামুলি আৰু চুমকি কছাৰী আছে বিউটি বাইলুং অৰ্থাৎ সকলোৱে চিনি পায় প্ৰত্যেকটো মিউজিক ভিডিঅ'ত আছে বুলি ক'লেও বেয়া নহ'ব কিছুমানৰ নাই খালি খুব ধুনীয়া অভিনয় কৰে যিহেতু ভাল লাগে আৰু আছে দীপামণি বৰা আছে এগৰাকী উঠি আহিছে নতুনকৈ অভিনেত্ৰী ভাল পাব চাই খুব সুন্দৰকৈ মিউজিক ভিডিঅ'টো উপস্থাপন কৰা হৈছে আৰু গীতটি কোনে গাইছে গোৱাৰ আগত আমি গীতটি যিগৰাকীয়ে গাইছে তেওঁ ৰিলছ বনাই যিহেতু এগৰাকী ছোৱালী গতিকে চাই লওঁ আমি তেখেতৰ ৰিলছ এটা নে কি কয় দেখিলে খুব ধুনীয়াকৈ যিগৰাকীয়ে গীতটি গাইছে যিগৰাকীয়ে কণ্ঠটো দিছে তেওঁ আপোনালোকে মানে ৰিলছটো চালে আপোনালোকে তেওঁৰ নাম হৈছে অনুষ্কা তৰাংগিনী আৰু যিগৰাকীয়ে কণ্ঠদান কৰিছে যিগৰাকীৰ গীত তেওঁ গাইছে আৰু গীতটি খুব সুন্দৰকৈ লিখিছে ৰমেন দানহ আৰু মিউজিক কৰিছে কোনে গমে পায় অসমৰ জনপ্ৰিয় মিউজিচিয়ান প্ৰণয় দত্তই খুব সুন্দৰকৈ মিউজিক কৰিছে আৰু আপোনালোকৰ বাবে গীতটিৰ লগতে সম্পূৰ্ণ মিউজিক ভিডিঅ'টো আহি আছে চাবলৈ খালী নাপাহৰিব আহি আছে আপোনালোকৰ বাবে
অকল ইনষ্টাগ্ৰামতে মৰম দিলে নহ'ব, আপোনালোকে মৰম দিব লাগিব ইউটিউবতো। ভাল পাব সম্পূৰ্ণ গীতটি শুনি। আৰু অনুষ্কা তৰংগিনীৰ গীত আগতে ওলাইছে কেইটামান গাইছে আৰু মই শুনাৰ ভিতৰত শপত কেইমাহমানৰ আগতে আপলোড হৈ গৈছে, মৰম দিছে। আৰু যদিও নাই চোৱা তেখেতৰ গীতটি, যিহেতু এইটো গীতটো ভাল পাইছে, ইটো শুনি ভাল পাব। মোৰ ডেছক্ৰিপশ্যনত আছে শপত গীতটিৰ লিংক, চাবলৈ নাপাহৰিব। আছিল যিহেতু গমে পাইছে মই এনেকুৱা ধৰণৰ ভিডিঅ' দিবলৈ এৰিছোঁ, আৰু এৰিছোঁ মানে একেবাৰে এৰিম, কাৰণ বেলেগ নতুন কনচেপ্ট লৈ আপোনালোকৰ বাবে আহি আছোঁ। গতিকে আপোনালোকে মৰম দিলে, বহুতখিনি মৰম দিলে, এনেকুৱা ধৰণৰ ভিডিঅ' বনাই বনায়ো মই বহুতখিনি ছাবস্ক্ৰাইবাৰ গোটাইছোঁ, আৰু প্ৰত্যেকেই খুব সুন্দৰকৈ মৰম দিছে। বহুতে বেয়াও পাইছে, বেয়া পোৱাসকলক বহুত বহুত ক্ষমা, তেওঁলোকৰ পৰা ক্ষমা বিচাৰিছোঁ। আৰু নতুন কণ্টেণ্ট আহি আছে, বহুতে আমনি পায় মোৰ এনেকুৱা ধৰণৰ ভিডিঅ' পায়, ভিডিঅ' চায়, আৰু আমনি নোপোৱাৰ ভিডিঅ'বিলাক আহি আছে আপোনালোকৰ বাবে। যিহেতু আপোনালোকৰ এটা ছাবস্ক্ৰাইব বহুত ভাবি শুনি কয় ছাবস্ক্ৰাইবটো, মোৰ পৰা ভাল ভাল কিবা আশা কৰি পিনে আপোনালোকে ছাবস্ক্ৰাইবটো কৰে, গতিকে মই সেইখিনি আপোনালোকৰ আশা পূৰাব লাগিব। কষ্ট কৰি আছোঁ, কষ্ট কৰি যাম, আৰু আপোনালোকৰ মৰমৰ অবিহনে মই আগবাঢ়ি যাব নোৱাৰোঁ। গতিকে ছাপোৰ্টটো লাগিব, যিকোনো ভিডিঅ' দিওঁ লাগিলে আপোনালোকৰ মৰমটো লাগিবই, কাৰণ মৰমৰ অবিহনে একোজন ইউটিউবাৰ বা একোজন ভিডিঅ' ক্ৰিয়েটাৰ একোৱে নহয়, কাৰণ আপোনালোকৰ মৰমটোৰ অবিহনে তেওঁলোক আগবাঢ়ি যাব নোৱাৰে, প্ৰত্যেকেই আগবাঢ়ি যাব নোৱাৰে। গতিকে মৰমটো দিব, সকলোকে দিব, বহুত কষ্ট কৰি আছে। মই আপোনালোকৰ কেইদিনমানৰ পাছত আপোনালোকৰ আপডেট মাৰিম কি আহি আছে মোৰ, আৰু চাই ভাল পাব আপোনালোকে। নতুন কনচেপ্ট এটা লৈ আহিছোঁ আপোনালোকৰ এণ্টাৰটেইনমেণ্ট দিবৰ বাবে, চাব সকলোৱে।